নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম যিকোনো সবজি খেতিত নিউট্ৰিয়েন্ট অভাৱ হ'লে কি কি সমস্যা ভুগিব লগা হয় আৰু এনেবোৰ নিউট্ৰিয়েন্ট অভাৱ হোৱা সমস্যাৰ পৰা সমাধান পাবলৈ কি ঔষধ মাৰিলে ভাল হ'ব তাৰ বিষয়ে আলোচনা কৰিম। আৰু যদি বন্ধুসকল কোনোবাই মোৰ ভিডিঅ'সমূহ নতুনকৈ চাই আছে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব এটা মাৰিব নাপাহৰিব, কাৰণ মই প্ৰতি সপ্তাহে খেতি বাতিত ব্যৱহাৰ কৰা দৰৱৰ ওপৰত ভিডিঅ' বনাই থাকোঁ। তেন্তে বলক দেৰি নকৰি টপিকটোলৈ আগবাঢ়ো। তো বন্ধুসকল, আমি সকলোৱে জানো যে এজোপা গছ ডাঙৰ হ'বলৈ ইহঁতক বিভিন্ন প্ৰকাৰৰ মৌল মানে এলিমেণ্ট প্ৰয়োজন হয়, যেনে নাইট্ৰজেন, ফছফৰাছ, পটাছিয়াম, জিংক ইত্যাদি। যেতিয়া এই মৌলসমূহ আমাৰ গছবিলাকে পাই থাকে সঠিক টাইম আৰু ছিজন মতে, ইহঁতি ধুনীয়াকৈ ডাঙৰ হৈ থাকে আৰু গছবিলাকত ফচল লগা আৰম্ভ হৈ যায়। কিন্তু কিছুমান ক্ষেত্ৰত দেখা যায় যে আমাৰ ফচলসমূহৰ পাতবিলাক হালধীয়া পৰি যায়, কোচ খাই যায়, শুকাই মাটিত পৰি যায়, ফচল ফুলসমূহ সৰি পৰি যায়, আৰু এনেবোৰ হোৱাৰ লগে লগে আমাৰ গছজোপাত লগা ফচলসমূহত প্ৰভাৱ পৰে। ফচলসমূহৰ ছাইজবোৰ বেয়া হয়, ৰঙা হালধীয়া পৰে, ফচলসমূহ এক ছাইডে সৰু হয় আৰু এক ছাইডে ডাঙৰ হয়, প্ৰডাকশ্যন কম হয়, আৰু এনেকুৱা ধেৰ সমস্যা দেখিবলৈ পোৱা যায়। আৰু এনেবোৰ হোৱা কাৰণ হৈছে আমাৰ গছজোপাত নাইট্ৰজেন, ফছফৰাছ, পটাছিয়াম বেছি হৈছে বা কম হৈছে, আৰু আইৰণ, মেগনেছিয়াম, জিংক ইত্যাদি কম হৈছে। আৰু এনে নহয় যে এইবোৰ মৌল অভাৱ হোৱাৰ বাবে গছবোৰ বেয়া হৈছে, কিছুমান ক্ষেত্ৰত দেখা যায় যে পোক পতংগ, মাখিজাতীয় পোকে বিন্ধি দিলেও এনেবোৰ সমস্যা হ'ব পাৰে, নহ'লে বা অধিক মাত্ৰাত নাইট্ৰজেন সাৰ প্ৰয়োগ কৰিলেও হয়, নহ'লে বা অধিক পানী থকা ঠাইত খেতি হ'লে এনেবোৰ সমস্যা হয়। আৰু এনেবোৰ সমস্যাৰ পৰা সমাধান পাবলৈ আপোনালোকে নিউট্ৰিচন সাৰ ব্যৱহাৰ কৰিব লাগে। আৰু আজি দেখাবলগীয়া মাইক্ৰোনিউট্ৰিয়েন্ট সাৰটোৰ নাম হৈছে টাটা কোম্পানী ট্ৰাইচেল। তো বন্ধুসকল, টাটা কোম্পানী ট্ৰাইচেল ফাৰ্টিলাইজাৰটো হৈছে এটা মাইক্ৰোনিউট্ৰিয়েনে ভৰপূৰ থকা প্ৰডাক্ট, যিয়ে নেকি আমাৰ ফচলসমূহত পাব লগা জিংক, কপাৰ, মেংগানিজ, আইৰণ, বৰণ, ক্লৰাইন পায়, যাতে আমাৰ ফচলসমূহ ভালদৰে গ্ৰ'থ আৰু ডেভেলপমেণ্ট হ'ব পাৰে। তাৰপিছত আহিছোঁ এই টাটা কোম্পানী ট্ৰাইচেল সাৰটো ক'ত ক'ত ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে এই সাৰটো আলু খেতিত, বিলাহী খেতিত, জলকীয়া খেতিত, কবি খেতিত, লাও, জিকা, ধান আৰু বিভিন্ন শস্যত ব্যৱহাৰ কৰিব পাৰে। তাৰপৰা আহিছোঁ এই সাৰটো কেতিয়া ব্যৱহাৰ কৰিব লাগে। এই সাৰটো আপোনালোকে গুটি সিঁচা বা পুলি ৰোৱা একমাহ পিছত ব্যৱহাৰ কৰিব, যাতে ধুনীয়া ৰিজাল্ট পায়। আৰু ড'জটো এক লিটাৰ পানীত 5 গ্ৰাম এই ট্ৰাইচেল দৰৱটো মিক্স কৰি স্প্ৰে কৰি দিব। আৰু এই 1/2 কেজি পেকেটটো 100 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত জানিম এই দৰৱটো বা সাৰটো স্প্ৰে কৰিলে আমাৰ ফচলসমূহত কি লাভ হ'ব। এই সাৰটো যেতিয়া আমি ফচলসমূহত ব্যৱহাৰ কৰিম তেতিয়া খুব কম সময়ৰ ভিতৰত আমাৰ ফচলসমূহত লগা ফল মূলৰ প্ৰডাকশ্যন বৃদ্ধি হ'ব, ফল মূলৰ শ্বেপ, চাইজ আৰু কালাৰ ধুনীয়া হ'ব, ফচলৰ কোৱালিটি ভাল হ'ব, ফুল আৰু ফল মাটিত সৰি পৰা সমস্যা কমিব, গছজোপা ধুনীয়াকৈ বাঢ়িব আৰু ৰুটছ, শিপা বৃদ্ধি হোৱাত সহায় কৰিব। ধুনীয়া গ্ৰ'থ আৰু অধিক প্ৰডাকশ্যনৰ বাবে প্ৰথম স্প্ৰে গুটি সিঁচা বা পুলি ৰোৱা একমাহ পিছত স্প্ৰে কৰিব লাগে। তাৰ 22 দিনৰ পাছত দ্বিতীয়বাৰ স্প্ৰে কৰিব লাগে আৰু ড'জটো ছেম প্ৰথম স্প্ৰে কৰোঁতে যিমান দিয়ে সিমানেই দিব। তাৰপিছত আহিছোঁ এই ট্ৰাইচেল দৰৱটো অন্য দৰৱ লগত মিলাই স্প্ৰে কৰিব পাৰে নাই। এই ট্ৰাইচেল দৰৱটো আপোনালোকে যিকোনো কোম্পানীৰ ফাংগিচাইড মানে ভেঁকুৰ দৰৱ লগত মিক্স কৰি স্প্ৰে কৰিব পাৰে, আৰু যিকোনো কোম্পানীৰ কীটনাশক দৰৱ মানে ইনচেক্টিচাইড দৰৱ লগত মিলাইও স্প্ৰে কৰিব পাৰে। এই 2টা দৰৱ লগত মিক্স কৰি ব্যৱহাৰ কৰিব পাৰে বেছি ভাল ৰিজাল্টৰ বাবে। তাৰপিছত একেবাৰে শেষত আহিছোঁ এই ট্ৰাইচেল দৰৱটোৰ দাম কিমান পৰিব। এই 500 গ্ৰাম চাইজৰ ট্ৰাইচেল পেকেটটোৰ দাম পৰিব 140-150ৰ ভিতৰত পাই যাব। খুব এটা ভাল প্ৰডাক্ট হয় টাটা কোম্পানী ট্ৰাইচেল, ব্যৱহাৰ কৰি চাব পাৰে নিজৰ ফচলসমূহত নিউট্ৰিচন অভাৱ পূৰণ কৰাৰ বাবে, খুব সুন্দৰ ৰিজাল্ট পাব। তেন্তে বন্ধুসকল, আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ। পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত নতুন এটি টপিক লৈ। আজিলৈ ধন্যবাদ।